So friends, আমি আইছো shawarma লব কানে only shawarma খাম So friends, আজিৰ আমাৰ এটো দুপৰীয়াৰ কাহিখন বুট লৈছো বিট গাজৰৰ সালাড So bread omelette কাৰণে প্ৰথমে bread friends প্ৰথমে omelette খিনি এনেকে দি দিছে এতিয়া ইয়াৰ So hey guys, back to my channel. কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু আজি হল সানডে and Sunday মই ব্লগটো স্টাৰ্ট কৰি দিছো আজি ৰাতিপুৱা আৰু আমাৰ সাৰে বনাই আছে মোৰ কাৰণে আজি ব্ৰেড অমলেট বনাই আছে মই দেখুৱাই আছো আপোনালোকক আমাৰ সাৰে বনাই আছে ব্ৰেড অমলেট মোৰ কাৰণে ৰাতিপুৱা নাজানো আজি কি হৈছে আৰু फ्रेंड्स আমাৰ যোৱাকালি আহিছে ভুট জলকীয়াৰ আচাৰ আৰু আহিছে আমাৰ সাৰৰ বিৰাট কে ফেভাৰিট এটা বস্তু আপোনালোকক মই দেখুৱাই দি আছো এয়া হল বেম্বু শুট বহুত দিনৰ পৰা অৰ্ডাৰ কৰি থৈছিলো মই বৰা চাউল অৰ্ডাৰ কৰিছিলো তাৰ পিছত এটো কৰিছিলো দেন যোৱাকালি আহি পাইছে আৰু আমি বহুত হ্যাপি বেম্বু শুট বহুত বছৰ মূৰত খাম মানে অলৰেডি খাই লৈছো যোৱাকালি আৰু আজিও খাম দেন চাই থাকক আপোনালোকে মোৰ ব্লগ So bread omelette কাৰণে প্ৰথমে omelette খিনি এনেকে দি দিছে এতিয়া ইয়াৰ ওপৰত bread দিব নে আৰু মাষ্টাৰ শেফ মিস্টাৰ হাজাৰিকা So friends ইয়াত আছে bread omelette আৰু যোৱাকালি পায়স বনাইছিলো মই পায়স আছে সো মই ব্ৰেকফাস্ট কৰিলো সো হেল্লো फ्रेंड्स আমাৰ এটা ব্ৰেকফাস্ট কৰি মেলি হৈ গল আৰু তেখেতে গৈছে বজাৰত এটো কাৰণে গৈছে তেখেতে চুলি কাটিব বুলে আৰু তেখেতে কৈ আছিল যে আজি বহুত দিন হল চিকেন খোৱা নাই চিকেন খোৱাৰ ট্ৰেনিং কৰি আছিল আমি তো তেখেতে ক'লে ঠিক আছে মই অকমান চিকেন লৈ আহিম তুমি আদা নহৰু পিয়াজ এবোৰ গুছাই মেলি থৈ দিবা তো হেতু কাৰণে মই আদা নহৰু পিয়াজ গুছাই আছো এতিয়া আৰু আধাদি হলে গুছুৱা আৰু फ्रेंड्स আপোনালোকে নহৰু চালাই ভাল পায় নে মই কিন্তু নহৰু চালাই বিৰাতে বেয়া পাও কিন্তু মই নহৰু মুটা চালাই ভাল পাও সৰু নহৰু হলে মই চালাই একদম বেয়া পাও হেতু কাৰণে মই বজাৰত গলে মুটা নহৰু চাই পেলাই আনো এনেকুৱা টাইপৰ নহৰু আনো ডাঙৰ চাই যেতে চেলুৱাব দিগদাৰ নহয় মই হেকাৰণে মুটা নহৰু কেটাই চালাই বিৰাট ভাল পাও তো হেতু কাৰণে মই চেলালো নহৰু কেটা এটা পিয়াজ লৈছো তো আজি ৰেচিপিটো মই শেয়াৰ নকৰো এনে অকমান থুলমুলকে দেখুৱাই দিম আপোনালোকক কেনেকে বনাইছো তেখেতে বনাম বুলি কৈছে যে সাইডৰ কোনে বনাই জুনিও বনাক মই শেয়াৰ কৰি দিম তেখেতে কিন্তু বিৰাট টেস্টি বনাই মুটকে বেছি টেস্টি তেখেতে বনাই হেতু কাৰণে মই ভাবৰি মেলি থৈ দিছো ভালকৈ যাতে সহজ হয় তেখেতে আহিলে ধুই মেলি দিম বনাই দিব তেখেতে তো হেতুৱে আৰু তাৰ পিছত আপোনালোকৰ খবৰ খাতি কক কেনেকুৱা মুৰটো চলি আছে আৰু আপোনালোকৰ কেনেকুৱা চলি আছে জনাব মোক আৰু फ्रेंड्स মোৰ চেনেলটো আপোনালোকে চাই আছে নে চাই থাকিব প্লিজ আৰু লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব যাতে মই আৰু ভাল ভিডিও বনাব পাৰো আপোনালোকে ভিডিওবোৰ নেচায়ে বহুতে নাজানো ভাল পাই আছে নে নাই তথাপি মই চেষ্টা কৰি আছো নতুন কে কৰি আছো আৰু ইমান কিটাবা কৰো কিটাবা নকৰো আৰু হেতু কাৰণে মানে ভালকে এক্সপেৰিয়েন্সটো হোৱা নাই ব্লগিং কৰাৰ তথাপি মই চেষ্টা কৰি আছো আৰু আপোনালোকে মোক সাপোৰ্ট কৰিব তাৰে কামনা কৰিছো তেনেহলে মই এখিনি ৰেডি কৰি ল আৰু কি কৰো কিনা সকলোবোৰ শেয়াৰ কৰি আছো ইভিনিং বজাৰটো যোৱা কথা আছে ডাঙৰ বজাৰখনত যাম সো আপোনালোকক দেখুৱাই দিম ডাঙৰ বজাৰখন তেনেহলে চাই থাকক ভিডিওটো স্কিপ নকৰাকে So friends মই মাংসখিনি বনাব লৈছো মই বনাম প্ৰথমতে মই মাংসখিনিত আদা নহৰু পিয়াজ জলকীয়া সকলো গুটে যিখিনি মছলা দিব লাগে আৰু গুটেখিনি মেৰিনেট কৰি লৈছিলো So friends মোৰ চিকেনখিনি হৈ আছে আজি চিকেনৰ ৰেচিপি দিয়া নাই এনে দেখাই দিছো অকমান So friends আজিৰ আমাৰ এটো দুপৰীয়াৰ কাহিখন বুট লৈছো বিট গাজৰৰ সালাড আৰু চিকেন এটো হল জুহা চাউলৰ লোকেল জুহা চাউলৰ ভাত আৰু নেমু আৰু ইয়াত আছে ভুট জলকীয়া আৰু বেম্বু শুট নেমুটো ইয়াত দিদু আজি দুপৰীয়া কাহিখন কেনেকুৱা লাগিছে বাৰু জনাব
So friends, আমি এতিয়া ইভিনিং মাৰ্কেট আহিলোঁ। মাৰ্কেট এইটো কাৰণে আহিছিলোঁ, এনে কুৰ্তি চাবলৈ আহিছিলোঁ। ইয়াত কেনেকুৱা কালেকশ্যন আছে, বাট বহুত ধুনীয়া কালেকশ্যন আছে ফ্ৰেণ্ডছ। মই ভাবা নাছিলোঁ ইমান ভাল কালেকশ্যন পাম বুলি কেনে। গোটেইবোৰ দেখি মোৰ লৈ ল'ব মন গ'ল, কিন্তু কি কৰিব, গোটেইবোৰতো ল'ব নোৱাৰোঁ। দেন চাই মেলি আহিলোঁ আৰু। সো ফ্রেন্ডস, আমি আইছো শর্মা লব কারণে। অনলি শর্মা খাম, মানে হেৰি লগত দিয়ে না ৰোল, শৰ্মা ৰোল, পৰাঠা পৰাঠা লগত দিয়ে। সো ফ্ৰেণ্ডছ, এনেকৈ আমি অকণমান শৰ্মা চিকেন আৰু ভেজ পোলাও লৈ এনেকৈ খাই মেলি আহিলোঁ ঘৰলৈ। আৰু তেখেতে চুলিও কাটিব গৈছিলে, অকণমান ক্লিপটো দি দিলোঁ মই। দুপৰীয়া চুলি কটা নহ'ল, বহুত ভিৰ আছিলে কাৰণে ঘূৰি আহিলে, ৰাতি কাটিলে। তাৰপিছত আমি ডিনাৰ নকৰিলোঁ আৰু বাহিৰত যি খাই আহিলোঁ তাকে খাই মেলি থাকি গ'লোঁ আৰু। দেন কেনেকুৱা লাগিল ফ্ৰেণ্ডছ মোৰ ব্লগটো চাই আজি? ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এটা কৰি দিব। তেনেহ'লে আজিলৈ আহিছোঁ দেই।